আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত 7000 প্ৰায় 300 7200 কেইটামান ঘৰ পাৰ্চিয়েল ডেমেজ হোৱা বুলি আমাক বিভাগে বা আমাৰ ডি চি মহোদয়ে ৰিপৰ্ট কৰিছে অসম গভৰ্ণমেণ্টক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এবাৰ এটা নতুন কাম কৰিছে মন্ত্ৰীসকলে যাব লাগিব এখন এখন ডিষ্ট্ৰিক্টলৈকে 50জন অফিচাৰ বা কৰ্মচাৰী আহিব লাগিব এজন মন্ত্ৰীৰ নেতৃত্বত আৰু আহি তাৰ 20% ঘৰ চেক কৰিব লাগিব সঁচানে মিছা সঁচানে মিছা কেতিয়াবা চৰকাৰী নিয়ম নীতিবোৰ ভালকৈ পালন কৰা নহয় যিসমূহ নিয়ম থাকে ভালকৈ পালন কৰা নহয় তাৰ কাৰণে নতুনকৈ মই 11 বছৰ বিধায়ক হৈছোঁ 4.5 বছৰ মন্ত্ৰী হৈছোঁ এনেকৈ কেতিয়াও দেখা নাই আমি বানপানীৰ সময়ত বা বানপানীৰ আগত এনেকৈ কেতিয়াও বানপীড়িত ৰাইজৰ ওচৰলৈকে অহা নাই মই এইখন গাঁৱলৈ বানপানীৰ সময়তো আহিছোঁ এতিয়া বানপানীৰ পাছতো আহিছোঁ আৰু ইতিমধ্যে সকলোৱে যিসকল ষ্টুডেণ্ট হয় তেওঁলোকে 1000 টকা কিতাপৰ কাৰণে পাইছে আৰু যিসকলৰ পাৰ্চিয়েল ডেমেজ হৈছে ঘৰ তেখেতলোকে শ্লেব অনুযায়ী 3500 টকাৰ পৰা 5500 এনেকৈ শ্লেব অনুযায়ী পাব আৰু পকা ঘৰ যাৰ সম্পূৰ্ণভাৱে ধ্বংস হৈছে 98000 95000 পাব গতিকে এই কথা বিতৰাবিলাক আগতে অসমত হোৱা নাছিলে বানপানী হৈ থাকোঁতেই ল'ৰা ছোৱালীৰ একাউণ্টলৈকে টকা অহা নাছিলে বানপানী হৈ থাকোঁতেই কৈছোঁ মই ইউটেনচিলছ মানে বাচন বৰ্তনৰ টকা আৰু ষ্টুডেণ্টৰ কিতাপৰ টকা আগতে কেতিয়াও হোৱা নাছিল এই প্ৰথম মই আপোনালোকে শিকি কৈছোঁ এই প্ৰথম মই ৰাজনীতিও বহুদিন কৰিছোঁ বিধায়কো হ'লোঁ মন্ত্ৰীও হ'লোঁ মই দেখা নাই আৰু এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে কোনোবাই পাবলগীয়া মানুহৰ নাম সোমোৱা নাই নেকি তেওঁলোকৰ সোমাব লাগিব আৰু কোনোবা মিছাকে সোমাইছে নেকি সেইটোও চাব লাগিব তাৰ কাৰণে 17খন ডিষ্ট্ৰিক্টত মন্ত্ৰী গৈছে 17জন মন্ত্ৰী গৈছে আৰু 21জন এডিশ্যনেল চিফ ছেক্ৰেটৰী লেভেলৰ অফিচাৰৰ নেতৃত্বত 50জন চৰকাৰী চাকৰিয়াল আহি এই গোটেইখিনি তদাৰক কৰিছে 20% ঘৰ ভেৰিফিকেশ্যন কৰিছে মৰিগাঁও ডিষ্ট্ৰিক্টত মই আছোঁ আৰু আমাৰ ৱাটাৰ ৰিচোৰ্চেছ ডিপাৰ্টমেণ্টৰ এডিশ্যনেল চিফ ছেক্ৰেটৰী ছৈয়দ্দিন আব্বাসী ডাঙৰী আছে তেখেতো ঘূৰি আছে আৰু বাকীসকলেও ঘূৰি আছে যাতে কোনোৱে পাবলগীয়া মানুহে নোপোৱাকৈ নাথাকে সেই কথা বতৰাখিনি আমি তদাৰক কৰিব আহিছোঁ।